নমস্কার সকলোকে মজুলিকে মোৰ চেনেললৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৰে ভাল আমাৰ ভালে মোৰ ভিডিওটো হেকলে চাব আৰু যদি ভাল পাই তেনেহলে লাইক কমেন্ট শেয়াৰ সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব লগতে বেল আইকনটো প্রেস কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিও নোটিফিকেশন বিলাক আপোনালোকে পাই থাকিব এতিয়া বাজিল দুপৰীয়া এটা আৰু আমি আজি এসাজে খালো দুপৰীয়া ভাত আৰু একেলগে ৰাতিপুৱা এতিয়া এবাৰে খালো আৰু খোৱা বোৱা হ'ল ৰাতিপুৱাৰ গোটেইখিনি হ'ল আৰু এতিয়া আপোনালোকক এটা বস্তু দেখাম ৰ'ব আমাৰ ঘৰৰ আৰু আমিতো তিনিটা মানুহ আৰু ভাইটি আছে আমাৰ ভাইটি যোৱাই নাই এনে আমাৰ ঘৰত তিনিটা এওঁ মই বাবু আৰু আজি আৰু দুটা সদস্য বাঢ়িল আমাৰ সদস্য দুটা দেখাইছোঁ আপোনালোকক আমাৰ সদস্য দুটা হৈছে এই দুটা এইটো এইটো বেলেগৰ হয় এইটো আমাৰ নহয় এইটো কিনি কিনি থৈ দিছোঁ নিব আৰু এইটো আমাৰ আজি ৰাতিপুৱাই এই দুটা আমাৰ সদস্য আহিল ঘৰত এই মাছ কি নাম মই নাজানো কিন্তু মানে বাবুই বহুত ভাল পায় এনেকৈ মাছ চাব এইটো কেনেকুৱা লাগিছে ক'বচোন সৰু একুৰিয়াম ভাল লাগে এনেকৈ থাকিলে কি খবৰ ভাল খবৰ এয়া ভাইটি চাই থাকিব মোৰ ভিডিঅ'টো শেষলৈকে আৰু আমাৰ এয়া মিষ্টাৰ আজি মই অলপ জেতুকা লগাম বুলি ভাবিছোঁ ৰ'দটো অলপ দিছে সেইটো কাৰণত এয়া জেতুকা মই পিচি লৈছোঁ এনেকে আৰু মই ইয়াত দিম এল'ভেৰা এইখিনি এল'ভেৰা কেনেকৈ দিওঁ আপোনালোকে চাই থাকিব ইয়াত মই মিক্স কৰি দিম এইখিনি মিক্স কৰি কিনে মই লগাম চাই থাকিব এল'ভেৰাখিনি মই এনেকৈ দুফাল কৰি লৈছোঁ আৰু এখন চামুচেৰে মই এনেকৈ জেলখিনি ওলাই লৈ জেতুকাখিনি যে থৈছিলোঁ পিচি সেইখিনিত দি দিছোঁ এনেকৈ গোটেইখিনি এল'ভেৰা এনেকৈ চামুচেৰে এনেকৈ ওলাই লৈছোঁ জেলখিনি তাৰপিছত এনেকৈ হাতেৰে গোটেইখিনিয়ে ভালদৰে মই মিক্স কৰিছোঁ আৰু এতিয়া ভালদৰে চুলিত লগাইছোঁ মই গুড়িটো লগাই চুলি গুড়িত লগাব লাগে তেতিয়াহ'লে চুলি সৰা প্ৰব্লেমবিলাক ভাল হয় আৰু মই এনেকৈ গোটেই চুলিতে লগাইছোঁ ৰ'দ বিচাৰি বিচাৰি ওপৰত ৰ'দেই নাই আজি ভালদৰে অলপ শুকাইছে বেছিকৈ শুকোৱা নাই জেতুকা পাত আৰু এল'ভেৰা এনেকৈ মিক্স কৰি লগালে বহুত ভাল চুলি সৰা প্ৰব্লেমবিলাকো ভাল হয় আৰু চুলিৰ গুৰটোও বহুত ভাল হয় সেইকাৰণে লগাব লাগে আপোনালোকে যদি লগাই পোৱা নাই তেনেহ'লে এনেকৈ লগাবচোন বহুত ভাল আৰু জেতুকাখিনি ইমান ৰং মই দেখিছেনে ইমান লগাওঁতে মোৰ এনেকুৱা ৰং হৈছে ইমান ধুনীয়া ৰং আৰু আমাৰ বাবু কি কৰিছে চাব ৰ'ব খেলি আছে আগুনু আগুনু আৰু চ কাম কৰি আছ কি কাম কৰিছ তুমি কাম কৰি আছে এতিয়া এইখিনি শুকাই লওক তাৰপিছত মই ধুই দিম ভালদৰে শুকালে কিন্তু আজি ৰ'দে নাই কেনেকৈ শুকাব তাকেইতো চিন্তা কৰি আছোঁ চাই থাকিব মোৰ ভিডিঅ'টো শেষলৈকে এতিয়া গধূলি পাঁচটাই বাজিল মোৰ চুলি শুকুৱাই নাই
দেরিকে ধোয়া গল যে সেটো কারণে চুলি মোৰ শুকুৱাই নাই এতিয়ালৈকে। এতিয়া মই চাকি জ্বলালো গধূলি চাকি, আৰু এইফালে বাবু এইমাত্ৰ উঠিছে বিছনাৰ পৰা, উঠি অহাই নাই। তাক অলপমান মই কিবা খুৱাই লওঁ, জলপান অলপ বনাইছোঁ তাৰ কাৰণে, এতিয়া জলপানখিনি খুৱাই লওঁ, তাৰপিছত আৰু লগ পাই আছোঁ আপোনালোকক। জিকাটো ৰাতিৰ খানাৰ কাৰণে ফুলকবি আলু ওলকবি মিক্সাৰ আহি পোৱাই নাই, বোলে বাবুৱে সুধি চাই আছে। কালিৰ ব্লগটো মই শেষ কৰা নহ'ল, বাবু মানে অলপমান ডিষ্টাৰ্ব কৰি আছিল, সেইটো কাৰণত মই কালিৰ ব্লগটো শেষ কৰিব পৰা নাই। আজি পিছদিনা, ভাবিছোঁ আজিয়ে মই ব্লগটো শেষ কৰোঁ। আৰু ব্লগটো শেষ কৰাৰ আগত মই আপোনালোকক দেখাব খুজিছোঁ মই আজি নাৰিকলৰ লাড়ু বনাম। তো মই কেনেকৈ বনাওঁ নাৰিকলৰ লাড়ু আপোনালোকে চাই থাকিব, মই দেখুৱাই আছোঁ আপোনালোকক কেনেকৈ নাৰিকলৰ লাড়ু বনাওঁ। প্ৰথমে মই নাৰিকলখিনি পিচ পিচকৈ কাটি লৈ তাৰ ৰঙচুৱা বাকলিখিনি এনেকৈ গুচাই লৈছোঁ। গোটেইখিনি মই দুটা নাৰিকল লৈছোঁ আৰু এনেকৈ পিচ পিচকৈ কাটি গোটেই ৰঙচুৱা বাকলিখিনি মই এনেকৈ গুচাই পেলাইছোঁ। তাৰপিছত মই এনেকৈ সৰু সৰু টুকুৰাকৈ কাটি লৈছোঁ আৰু মিক্সিত অলপ অলপকৈ মই পিচি লৈছোঁ। আৰু মিক্সিত গোটেইখিনি পিচি হোৱাৰ পিছত তাত মই চেনি দুকাপ দিছোঁ আৰু মই অলপ গাখীৰ, গৰু গাখীৰ দিছোঁ আৰু এনেকৈ সানি আৰু মই অলপ অলপকৈ এনেকৈ মিক্সিত আৰু পিচি লৈছোঁ তাৰপিছত আৰু এইখিনি পিচি লোৱা নাৰিকলখিনি মই এনেকৈ এখন কেৰাহী, চাফা কেৰাহী এখন লৈ তাত মই নাৰিকলখিনি দিছোঁ আৰু এতিয়া গেছটো লগাই দিছোঁ। গেছটো মই ল' ফ্লেমতে ৰাখিছোঁ। নাৰিকল ভাজোঁতে সদায় মানে গেছটো ল' ফ্লেম কৰি ৰাখিব লাগে। আৰু এনেকৈ মই ভালদৰে লৰাই আছোঁ আৰু নাৰিকলৰ লাড়ু বনালে ধুনীয়াকৈ এনেকৈ ভালদৰে লৰাই থাকিব লাগে শেষলৈকে, অলপ টাইমৰ কাৰণেও এৰিব নালাগে, নহ'লে নাৰিকলখিনি ৰঙচুৱা হয় আৰু নাৰিকলৰ লাড়ুকেইটা দেখাত ধুনীয়া নহয়। আৰু এনেকৈ ভালদৰে লৰাই থাকিলে আৰু কাষত লাগি থকাখিনিও ভালদৰে গুচাই ল'লে নাৰিকলখিনি ৰঙচুৱা নহয় আৰু ধুনীয়া বগা বগা লাড়ু হয়। এয়া মই এনেকৈ ভালদৰে লৰাই আছোঁ, ভালদৰে লৰাই থাকিব লাগিব আৰু যেতিয়া নাৰিকলৰ লাড়ুখিনি হ'ব তেতিয়া এনেকৈ কোৰা স্থানত লাগি লাগি আহিব কাষৰ পৰা এনেকৈ। এতিয়া মোৰ নাৰিকলৰ লাড়ু আৰু হৈছে প্ৰায় এনেকৈ লৰা। আৰু নাৰিকলৰ লাড়ু বনাবৰ কাৰণে এখন ভাল কেৰাহী, চাফা কেৰাহী ল'ব লাগে, তেতিয়া লাড়ুকেইটা বহুত ধুনীয়া চাফা হয়। মোৰ নাৰিকলখিনি নমাব হৈছে আৰু এনেকৈ কৰাচত লাগি আহিলে হৈছে আৰু নাৰিকলখিনি। এতিয়া মই নাৰিকলখিনি নমাই দিলোঁ আৰু মই নাৰিকলৰ লাড়ু বান্ধিব লৈছোঁ। সেয়া মই নাৰিকলৰ লাড়ু বান্ধিছোঁ। প্ৰথমটো লাড়ু মোৰ কেনেকুৱা হৈছে আপোনালোকে জনাবচোন, আৰু আপোনালোকে যদি এনেকৈ লাড়ু বনোৱা নাই তেনেহ'লে বনাবচোন, বহুত ধুনীয়া হয় আৰু বহুত ধুনীয়া বগা চাফা হয় লাড়ুকেইটা, বহুত দেখিব বহুত ধুনীয়া লাগে। এনেকৈ মোৰ গোটেইকেইটা লাড়ু হ'ল আৰু আমাৰ বাবুৱে এটা লাড়ু নিলে। মোৰ কালিৰ ভিডিঅ'টো এতিয়াই শেষ কৰি আৰু মোৰ এয়া লাড়ুকেইটা বনোৱা হ'ল কেনেকুৱা হৈছে ক'ব, এতিয়াই মই মোৰ ভিডিঅ'টো শেষ কৰিলোঁ।